অবৈধভাৱে সাইরেন লগোৱা কেবাখনো বাহন জব্দ কৰা হৈছে সাইরেন কেগৰ সদস্য অৰিন কটকে গ্ৰেপ্তাৰৰ পিছতে পোহৰলৈ আহিছিল সমগ্র ঘটনা অৰিন কটকৰ স্বীকাৰোক্তিৰ ভিত্তিত অভিযান চলাই জব্দ কৰা হৈছে এই বাহনসমূহ বাহনকেইখন ব্যৱহাৰ কৰি আছিল ব্যৱসায়ী ঠিকাদাৰ অৱসৰপ্ৰাপ্ত আইপিএছৰ পুত্ৰয় জব্দ কৰা AS01 DL 3986 ইনোভা বাহনখনৰ গুৰাকী ব্যৱসায়ী ৰঞ্জিত দাস বাহনখন ব্যৱহাৰ কৰিছিল তেওঁৰ পুত্ৰ দেৱৰ্ষিত আছে AS01 FB 7007 ইনোভা বাহনখনৰ গুৰাকী হাবিবা নাজনিনৰ স্বামী হাফিজুৰ ৰহমান নিয়োগ বিষয়া পুত্ৰ ৰহমানে ব্যৱহাৰ কৰিছিল এই বাহনখন AS01 FQ 1882 ইনোভা বাহনখনৰ গুৰাকী হৈছে এগৰাকী ব্যৱসায়ী অভিজিৎ বৰুৱা বুলি জানিব পৰা গৈছে বাহনখন ব্যৱহাৰ কৰিছিল পুত্ৰ মৃগাংশ বৰুৱাই AS03 AB 4772 স্কৰ্পিঅ' বাহনখনৰ গুৰাকী হৈছে সংগীতা দত্তৰ স্বামী মৃদুল দত্ত অৱসৰপ্ৰাপ্ত IPS AS01 FH 4729 স্কৰ্পিঅ' বাহনখনৰ গুৰাকী CID বিষয়া ৰাজপ্ৰতিম চক্ৰৱৰ্তী পুত্ৰ অনিৰ্বাণ চক্ৰৱৰ্তীয়ে ব্যৱহাৰ কৰিছিল সাইৰেন লগোৱা এই বাহনখন AS01 FQ 1001 এই থাৰ বাহনখনৰ গৰাকী হৈছে প্ৰশান্ত শৰ্মা AS01 FE 8888 নম্বৰৰ বাহনখনৰ গৰাকী হৈছে মহম্মদ মুছেফ চৌধুৰী AS01 DJ 2277 বাহনখনৰ ফৰ্চুনাৰ বাহনখনৰ গৰাকী হৈছে ব্যৱসায়ী অজিত দাস AS01 ES 4444 থাৰ বাহনখনৰ গৰাকী হৈছে অজিত দাস জব্দকৃত বাহনকেইখন ব্যৱহাৰ কৰিছিল তেওঁলোকৰ পুত্ৰই কাৰ আশীৰ্বাদত ব্যক্তিগত বাহনত লগাব পাৰে সাইৰেন লিখিব পাৰে গভ্ট অফ আছাম এজন মানুহক খুন্দিয়াই নিহত কৰাৰ পাছতো জামিন লাভ কৰিলে অৰিন কটকীয়ে আৰক্ষী অৰিনৰ বিৰুদ্ধে সংযোজন কৰা নাছিল জামিনবিহীন ধাৰা সাইৰেনত লগোৱা বাহনত অভিজাত সন্তানসকলক দেখিবলৈ পোৱা গৈছে এওঁলোকে বিভিন্ন প্ৰান্তত পিটপিটাই ফুৰে দুৰ্ঘটনা সংঘটিত হয় আৰু তাৰ পাছত আৰক্ষীৰ এই গাফিলতাৰ বাবে তেওঁলোকে জামিন লাভ কৰিছে উদাহৰণ আজিৰ দিনটোত অৰিন কটকী এগৰাকী লোকৰ মৃত্যু হৈছে এটা দুৰ্ঘটনাত আৰু তাৰ পাছত জামিনবিহীন ধাৰা লগোৱাৰ বাবে আৰক্ষী কঠোৰ নোহোৱাৰ বাবে জামিন লাভ কৰিবলৈ সক্ষম হ'ল অৰিন কটকী আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।